নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল আছাম এক্সাম কৰালৈ স্বাগতম জনাইছোঁ থামেলখন দেখি গমেই পাইছে আপোনালোকক মই আজি কি জনাব বিচাৰিছোঁ চি ইউ ইটি হৈছে আপোনালোকৰ কমন ইউনিভাৰ্চিটি এণ্ট্ৰেন্স ডেজ যাৰ যোগেদি আপোনালোকে এচ এছ পাছ কৰাৰ পিছত এখন ভাল ইউনিভাৰ্চিটি বা ভাল কলেজত পঢ়িবলৈ সুবিধা পায় কমন ইউনিভাৰ্চিটিৰ এণ্ট্ৰেন্স ডিজ দুহেজাৰ পঁচিছ বৰ্ষৰ সেয়াই আপোনালোকৰ অনলাইন আবেদন আৰম্ভ হ'ব দুহেজাৰ চৌব্বিছ বৰ্ষৰ যিখন ন'টিছ আছিল তাৰ ভিত্তিতে মই আপোনালোকক কিছু কথা জনাই দিওঁ এই যিটো কমন ইউনিভাৰ্চিটি এণ্ট্ৰেঞ্চ ডেজ আছে এইটো আপোনালোকৰ নেশ্যনেল টেষ্টিং এজেঞ্চিয়ে পাতে মানে কণ্ডাক্ট কৰে আপোনালোকৰ ইয়াত বহুত কলেজ বা ইউনিভাৰ্চিটিয়ে পাৰ্টিচিপেট কৰে যাৰ যোগেদি আপোনালোকে এচ এছ পাছ কৰাৰ পিছত এখন ভাল কলেজত বা ইউনিভাৰ্চিটি পঢ়িবলৈ চাঞ্চ পায় আপোনালোকৰ যেতিয়া একজাম আছে সেইটো আপোনালোকৰ কম্পিউটাৰ বেছ হয় বা কেতিয়াবা পেন পেপাৰো হয় যদি ষ্টুডেণ্ট বেছি হৈ যায় তেতিয়া আপোনালোক দুটা মুডত হয় এটা কম্পিউটাৰ বেছ আৰু পেন পেপাৰ যিসকল ছাত্ৰ ছাত্ৰী এ এছ এছ দুহেজাৰ পঁচিছ বৰ্ষত অৱতীৰ্ণ হ'ব অৰ্থাৎ দুহেজাৰ পঁচিছ বৰ্ষত পাছ কৰিব তেওঁলোকেই এক্সামটো দিব পাৰিব গতিকে আপোনালোকে যেতিয়া অপেইন হ'ব অনলাইন আবেদন তেতিয়া কৰিব পাৰিব ইউ জি মানে হৈছে বি এ বি এছ চি পঢ়িবৰ কাৰণে আপোনালোকৰ যিটো ডিগ্ৰী কয় ইউ জি সেইটো হৈছে আপোনালোকৰ বি এ বি এছ চি বি কম ডিগ্ৰীটে ইউ জি বুলি কয় আৰু যিটো মাষ্টাৰ ডিগ্ৰী আছে সেইটোক পি জি ডিগ্ৰী বুলি কয় গতিকে দুটা এক্সাম হয় এটা চি ইউ ইটি ইউ জি এডা হৈছে চি ইউ ইটি পি জি আৰু গতিকে আপুনি যিহেতু এছ এছ পাছ কৰাৰ পিছত বি এ বি এছ চিৰ নাম লগাব গতিকে ইউ জি হ'ব যেতিয়া আপোনালোকে বি এ বি এছ চি পঢ়ি কমপ্লিট কৰিব মাষ্টাৰ ডিগ্ৰী পঢ়িব বিচাৰিব তেতিয়া আপোনালোকৰ চি ইউ ইটি আপোনালোকৰ পি জি হ'ব যোৱা বছৰত যি অনলাইন ফৰ্ম ফিল আপ আছিলে সেই সাতাইছ ফেব্ৰুৱাৰীৰ পৰা ষ্টাৰ্ট হৈছিলে এইবুলিও আপোনালোকৰ সাতাইছ ফেব্ৰুৱাৰী মানৰ পৰা ষ্টাৰ্ট হ'ব লাগে যিহেতু আপোনালোকৰ যি চি ইউ ইটি ইউ জি পি জিৰ ন'টিফিকেশ্যনখনো যোৱা বছৰ যেনেকৈ ওলাইছিল এইবছৰো সিমান টাইমতে ওলাইছে গতিকে আপোনালোকৰ ইউ জিও এইটো সময়তে ওলাব যদি আপুনি এখন ভাল ইউনিভাৰ্চিটি বা কলেজত পঢ়িব বিচাৰিছে তেতিয়াহ'লে এই এক্সামটো দিয়ক এক্সামটো দিয়াৰ পাছত আপুনি এখন কলেজৰ বা ইউনিভাৰ্চিটি ভাল লৈ আপোনাৰ যিটো ডিগ্ৰী আছে সেই ডিগ্ৰীটো কমপ্লিট কৰিব পাৰিব গতিকে আপোনালোকক মই গোটেইকেইটি কথা জনাই দিম কি কি জানিব বিচাৰিছে মই জনাই দিছোঁ গতিকে চি ইউ টি বুলি কি গম পালে কমৰ্ছ ইউনিভাৰ্চিটি এণ্ট্ৰেন্স টেষ্ট আৰু এটা ক'লোঁ যে এচ এছ পাছ কৰাৰ পিছত অৰ্থাৎ যিসকল ছাত্ৰ ছাত্ৰী এছ এছত এচ এছ দিব এক্সাম দিব এচ এছ এক্সাম দিব তেওঁলোকে দিব পাৰিব তাৰপিছত ইয়াত কোনো ধৰণৰ লিমিটেশ্যন নাই যে আপুনি মাৰ্কছ কম পালে বেছি পালে দিব পাৰিব বুলি কোনো কথা নাই ইয়াত আপোনালোকে দিব পাৰিব ইয়াত উল্লেখ কৰিছে তাৰপিছত কৈছে যে আপুনি তেৰটা মাধ্যমত আপুনি তেৰটা লেংগুৱেজ থাকে তেৰটা লেংগুৱেজৰ কাৰণে চি ইউ টি দিয়া হয় আছামিছ হিন্দী চব দিয়া হয় গতিকে আপুনি যে আছামিজতো আছামিজতো দিব বিচাৰে চি ইউ টি গোটেইখিনিতে দিব পাৰিব গতিকে তেৰটা লেংগুৱেজৰ ভিতৰত আছামিজটো আছে গতিকে আছামিজতো আপোনালোকে চি ইউ ইটি দিব পাৰে যেতিয়া আপোনালোকৰ দুহেজাৰ চৌবিছ দুহেজাৰ পঁচিছ বৰ্ষৰ যেতিয়া ন'টিছখন আহিব ন'টিফিকেশ্যন আহিব মই আপোনালোকক জনাই দিম ইয়াত উল্লেখ কৰিছে আপোনালোকে চাই ল'ব আপোনালোকৰ তেত্ৰিছটা লেংগুৱেজৰ কাৰণে সাতাইছটা ছাবজেক্ট আহিব সাতাইছটা ছাবজেক্টক কৈছে প্ৰথম চাবজেক্টটো প্ৰথম দুটা ছেকশ্যনত এটা আচলতে পৰীক্ষাটো হ'ব এটা পঞ্চাছটা কুৱেশ্যন আহিব তাৰে আপোনালোকৰ চল্লিছটা কুৱেশ্যন কৰিব লাগে আৰু নেক্সটত আপোনাৰ জেনেল টেষ্ট থাকিব জেনেৰেল টেষ্ট চবৰ কাৰণে নহয় কিছুমানৰ কাৰণে জেনেৰেল টেষ্ট থাকে জেনেৰেল কুৱেশ্যন জেনেৰেল টেষ্টত আপোনালোকৰ ষাঠিটাৰ ভিতৰত পঞ্চাছটা কুৱেশ্যন আপোনালোকে কমপ্লিট কৰিব লাগিব তাৰপিছত সেইখিনি আপোনালোকে চাব পাৰে তাৰপিছত কৈছে ফৰ্ম অব দ্য এব ছাবজেক্ট লেংগুৱেজ দি কেণ্ডিডেট কেন চুজ এ মেক্সিমাম ছিক্স ছাবজেক্ট অৰ্থাৎ আপোনালোকৰ এ এছ এছৰ যিকেইটা ছাবজেক্ট আছে সেই ছাবজেক্ট কেইটাৰ ওপৰত ভিত্তি কৰি আপোনালোকৰ যি চি ইউ ই টি আছে সেই এক্সামটো হ'ব আপোনালোকৰ যি আপোনালোকৰ এ এছ এছৰ এক্স ছাবজেক্ট আছে সেইকেইটাৰ ওপৰত ভিত্তি কৰি হ'ব ধৰি লওক আপুনি আছামিজৰ মেজৰ ল'ব বিচাৰে তেতিয়া আপুনি আছামিজৰ এণ্ট্ৰেঞ্চটো দিলেই হ'ব ধৰি লওক আপুনি এডুকেশ্যন বা ইকনমিক্স তেনেকৈ ল'ব বিচাৰিছে বোলে মেজৰ হিচাপে পঢ়িব বিচাৰিছে মন আছে তেতিয়া আপুনি সেইকেইটাৰ কাৰণে এক্সামটো দিলেই হ'ল ধৰি লওক আপুনি ইডুকেশ্যনৰ কাৰণে দিব পাৰিছে তে আপুনি ইডুকেশ্যনৰ ছিলেবাছখন পঢ়িলে হৈ যাব আৰু জেনেৰেল টেষ্টৰ কাৰণে জেনেৰেল পেপাৰখন পঢ়িব লাগিব ইয়াত আপোনালোকক কৈ দিছে জেনেৰেল টেষ্টখন ইট ইজ এডভাইজেবল ফৰ কেণ্ডিডেট ৱাট চিলেক্ট এটলিষ্ট ওৱান লেংগুৱেজ অৰ্থাৎ জেনেৰেল টেষ্ট আপোনালোকে দিবই লাগিব এইখিনি আপোনালোকৰ ইয়াত ইমান ইনফৰ্মেশ্যন নাই এইখিনি আপোনালোকৰ ছাবজেক্টখিনি কি কি ছাবজেক্ট আপোনালোকে দিব পাৰিব চি ইউ ইটি আণ্ডাৰত আমাৰ যি অসমৰ আছে অসমৰ আপোনালোকে কটন ইউনিভাৰ্চিটি তেজপুৰ ইউনিভাৰ্চিটি এনেকৈ বহুত ইউনিভাৰ্চিটি আছে যাৰ দ্বাৰা চি ইউ ইটিৰ দ্বাৰাহে আপোনালোকৰ কি কৰা হয় এডমিশ্যন দিয়া হয় চি ই ইউ টি দিলেহে আপোনালোকে কটন ইউনিভাৰ্চিটি আছাম ইউনিভাৰ্চিটি এনেকুৱা ইউনিভাৰ্চিটিবিলাকত আপোনালোকে এডমিশ্যন ল'ব পাৰিব বি এ বি এছ চি বি কম পঢ়িবৰ কাৰণে গতিকে এইখিনি আপোনালোকে ছাবজেক্টখিনি চাই ল'ব পাৰে তাৰপিছত এক্সাম চেণ্টাৰ এতিয়া ধৰি লওক আপুনি এক্সাম চেণ্টাৰটো একজামটো দিব লাগিব এতিয়া অসমৰ ক'ত ক'ত এক্সাম চেণ্টাৰ আছে সেইখিনি মই কৈ দিছোঁ আপোনালোকক অসমত হয়তো আপোনালোকৰ পাঁচটা মানে ছটা এক্সাম চেণ্টাৰ আছে আপোনালোকে অসমৰ ডিব্ৰুগড় গুৱাহাটী যোৰহাট লখিমপুৰ শিলচৰ তেজপুৰ বৰপেটা দৰঙ এইকেইটা চেণ্টাৰ আছে অসমৰ এই চেণ্টাৰকেইটাতে আপোনালোকে আঠটা চেণ্টাৰ আছে আঠটাতে আপোনালোকে এক্সাম দিব পাৰিব যিটো আপোনালোকৰ ঘৰৰ ওচৰৰ হয় সেই এক্সাম চেণ্টাৰটো চিলেক্ট কৰিলে হ'ল প্ৰথমত সেইটো দি পেলাই আপোনালোকে এক্সাম চেণ্টাৰ এক্সাম দিবগৈ পাৰিব যেতিয়া আপোনালোকৰ ইনফৰ্মেশ্যন বুলেটিনখন আহিব দুহেজাৰ পঁচিছ বৰ্ষৰ সেই ইনফৰমেশ্যন বুলেটিনখনৰ জৰিয়তে মই আপোনালোকক সকলো জনাই দিম তাত সকলো কথা উল্লেখ কৰা থাকে মাথোঁ মই আপোনালোকৰ দুখ হ'বৰ কাৰণে বা যি এক্সাম কি হয় এই চি ইউ টি গতিকে সেইটো জনাবৰ কাৰণে আপোনালোকক মই এই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ গতিকে আপোনালোকে এই তথ্যখিনি Zani boleh